Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো কিচেনৰ ৰাতি সাজত বনাবলৈ আহিছো আজি কি বনাবলৈ আহিছো মই বেক কেমেৰা কৰি দেখাই দিছো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব বলক এতিয়া বেক কেমেৰা কৰি আপোনালোকক দেখাই দিম মই আজি সাজত কি বনাম এয়া এতিয়া বনাব লৈছো কচু ঠাৰি এয়া দুডাল কচু ঠাৰি আছে ডাঙৰ ডাঙৰ এই কচু ঠাৰি কিডাল বনাম মই এতিয়া কাটি মেলি ৰেডি কৰি লওঁ আৰু কিহৰ লগত বনাও কেনেকৈ বনাও দেখাই আছো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আজি সাজত বনাম তো সেয়াই আজি সাজত বনাম কচু আৰু কচু মই কেনেকৈ বনাও কি দি বনাও সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল তো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু কচুখিনি মই কাটি মানে গুচাই মেলি ৰেডি কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাইছোঁ তো এতিয়া মোৰ কচুখিনি গুচোৱা মেলা হৈ গ'ল এয়া কচুখিনি গুচাই কৰি ল'লোঁ ৰেডি কৰি এতিয়ালৈকে কাটিবলৈ বাকি আছে দীঘল দীঘল কৰি গুচাই লৈছোঁ আৰু বাকলটো পেলাবলৈ না বহুত ধুনীয়া হয় এপিনৰ পৰা বাকল এৰুৱালে গোটেইডাল এৰি যায় নিজে নিজে তেনেকুৱা হয় বহুত ধুনীয়া এৰুৱাবলৈ আৰু তলত আছে আলু এয়া আলু আছে আলু কচু আৰু বনাম আৰু এইপিনে এয়া আছে সয়াবিন তো সয়াবিন পানীত তিয়াই থৈ দিছোঁ তো এইখিনি কাটি লওঁ আৰু কচুকেইডাল মাজেৰি এনেধৰণে দুফাল দুফাল কৰি এনেকৈ কাটিম ডাঙৰ ডাঙৰকৈ কাটিম কাৰণ এইবোৰ কচু মানে কি বহুত নৰম হয় পটককৈ মানে সিজি যাব গতিকে ফালি ল'লোঁ মাজেদি কচু এয়া নহৰু দিছোঁ এটা নহৰুখিনি থেতালি লৈছোঁ তাৰপিছত আৰু জলকীয়া দিছোঁ কেঁচা জলকীয়া দিছোঁ 7টা যাতে ভালকৈ অলপ জ্বলা হয় তাৰ কাৰণে যিহেতু বৰষুণ বতৰ জ্বলা হ'লে কচু খাই ভাল লাগিব আৰু এইপিনে সয়াবিন আলু আৰু কচুখিনি কাটি মেলি ৰেডি কৰি ল'লোঁ এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ আৰু সঁচা কথা ক'বলৈ গ'লে মই না পিঁয়াজতকৈ নহৰু বেছি ইউজ কৰোঁ আমাৰ নহৰু বেছি খৰচ হয় আৰু যেতিয়া দিওঁ মই এটা এটা নহৰু দিওঁ দাইল বনালেও বেছিভাগ মই নহৰু দি বনাওঁ আৰু বেলেগ বস্তুটো মই নহৰু বেছিকৈ দিওঁ কিয়নো নহৰু খালে আমাৰ প্ৰেছাৰৰ কাৰণেও ভাল তাৰ বাহিৰে আৰু ভালো লাগে নহৰু দিলে আঞ্জাখন সোৱাদো হয় যেতিয়া পিঁয়াজ দিব লাগে দিওঁ বাৰু কিন্তু বেছিভাগ নহৰু ইউজ হয় আমাৰ তো আৰু কচু বনাম যিহেতু নহৰু দি বনাম এটা নহৰু আছে একদম পূৰা অলপ অলপ থেতালি লৈছোঁ তেতিয়া গোন্ধটো ভাল আহিব আৰু জলকীয়া কেঁচা জলকীয়া 7টা দিছোঁ ফালি ফালি লৈছোঁ যাতে বহুত বেছি জ্বলা হয় তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ এইপিনে এতিয়া কেৰাহীখন বহাই দিলোঁ আৰু এতিয়া কেৰাহীখন গৰমো হ'ল তেল দি দিওঁ তো বেক কেমেৰা কৰি মই এতিয়া দেখাই আছোঁ মই বনাব লোৱা কচুখিনি এয়া চাওক কচুখিনি কাটি মেলি ৰেডি কৰিলোঁ এয়া এটা নহৰু আছে একদম মানে থেতালি থেতালি লৈছোঁ এয়া চাওক থেতালি থেতালি লৈছোঁ আৰু জলকীয়া চাওক কিমান সোপা দিছোঁ 7টা জলকীয়া দিছোঁ দুফাল দুফাল কৰি ফালি দিছোঁ আৰু এইপিনে কচুখিনি তো এতিয়া তেলখিনি গৰম হ'ল নহৰুখিনি দি দিওঁ নহৰু অকল নিদিওঁ নহৰু আৰু জলকীয়া দুইখিনি দি দিম একেলগে আৰু হালধি আৰু নিমখ দিম বাৰু এতিয়া তেলতে দিম নিমখ কিন্তু হালধি এতিয়া নিদিওঁ কাৰণ নহৰু দি যেতিয়া বনোৱা যায় হালধি তেলত দিলে ভাল নালাগে সেইটো কাৰণে হালধি পিছত দিম এতিয়া নিমখ দি দিম নহৰুৰ লগতে আৰু নহৰুখিনি না মই পূৰা মানে কি ৰঙা হোৱালৈকে নাভাজোঁ অলপমানহে ভাজিম যাতে পুৰি নাযায় আৰু নহৰু গোন্ধটো যাতে ধুনীয়াকৈ ওলায় আৰু তেলত মই এনেটো বস্তু বনালে মই পিঁয়াজ দি বনালে তেলতে হালধি আৰু নিমখ দি দিওঁ কিন্তু নহৰু দি বনালে তেলত নিদিওঁ নহৰু দি বনালে তেলত হালধি আৰু নিমখ দিলে ভাল নালাগে পিছত দিম তেতিয়া নহৰুখিনি হৈছে ভাজা গতিকে কচুখিনি দি দিওঁ
পিছে এডাল কচু কাটিবলৈ ৰৈ গ'ল কাটি দিম এতিয়া নহৰু দি বনোৱাৰ কাৰণে যে বহুত ধুনীয়া গোন্ধ আহিছে তো এতিয়া নিমখ দি দিওঁ তো এতিয়া হালধি দি দিওঁ হালধি দি দিয়াৰ পিছত ঢাকোন লগাই দিম যাতে কচুখিনি সোনকালে সিজি যায় হালধি দিয়া পদ্ধতিটো দেখিছে নহয় মোৰ গেছ ষ্টভটোত মই অলপ পানী গৰম কৰোঁ গৰম পানী দি দিলে সোনকালে হ'ব সেইকাৰণে কচুখিনি অলপ কেৰাহীত তলত লাগিছে গতিকে অলপ গৰম পানী উঠাই দিছোঁ গৰম পানী অলপ অলপকৈ দি ভাজি থাকিম তো গৰম পানীখিনি এপিনে গৰম হোৱালৈকে মই অলপ জালুক পিচি লওঁ কাৰণ কচুত জালুক নিদিলে খাই মজা নালাগিব গতিকে জালুক পিচি লওঁ জালুক দি দিম আৰু ভাবিছোঁ অলপ খাৰো দিম খাৰ মই দেখাইছোঁ আপোনালোকক তো এয়া খাৰ অৰিজিনেল খাৰ হয় কিনা খাৰ নহয় কলৰ পৰা যে বনায় কলাখাৰ হয় অলপমান কলাখাৰ দি দিম কাৰণ বৰষুণ বতৰৰ কচু যদিহে নিসিজে কচুটো আচলতে কচুটো নৰমে হয় সিজিব লাগে তথাপি নিসিজিবও পাৰে ন সেইটো কাৰণে কলাখাৰ অকণমান দি দিম বুলি ভাবিছোঁ কাৰণ আমাৰ ঘৰত বনাইছিল হেনো বনাওঁতে বোলে সিজিছে কিন্তু একদম মানে গলি যোৱা নাইগে সেইকাৰণে মই অলপ ভাবিছোঁ খাৰ দি দিম তেতিয়া গলি যাব তো আগে জালুক দি ভাজি লওঁ তাৰপিছত খাৰ দিম আৰু এয়া জালুক অলপ পিচি লওঁ এতিয়া তো এতিয়া মোৰ জালুক পিচা হৈ গ'ল জালুক দিয়াৰ আগতে অকণমান গৰম পানী দিওঁ কাৰণ কেৰাহীটোত লাগি ধৰিছে তাৰ কাৰণে অলপমান গৰম পানী দিওঁ জুইটো যিহেতু বেছিকৈ দিয়া আছিলে গতিকে কেৰাহী তলত লাগি গৈছিলে একদম বহুত বেছি পানীও দিয়া নাই আপোনালোকে দেখিছে চাগে অকণমান দিছোঁ মাত্ৰ যাতে যোনখিনি লাগিছে কেৰাহীত সেইখিনি যাতে এৰি যায় তাৰ কাৰণে আৰু এতিয়া অলপমান দিম খাৰ তো খাৰটো আচলতে অপশ্যনেল হয় দিবও পাৰে নিদিবও পাৰে নিজৰ চইচ মই কিন্তু খাৰ দিয়া বস্তুবোৰ খাই ভাল পাওঁ সেইটো আৰু আমাৰ মাহঁতে কয় মাজে মাজে কলাখাৰ খাই থাকিব লাগে হেনো এতিয়া অলপ সময়ৰ কাৰণে ঢাকোন লগাই ৰাখি দিওঁ তাৰপিছত দিম জালুক আৰু দিব লৈছোঁ এইখিনি কেঁচা জলকীয়াও 7টা দিছোঁ আৰু ইমানখিনি জালুক দিলে মই খাব পাৰিম নে ভাবিছোঁ তো বহুত বেছি জালুক দিছোঁ তথাপিও জ্বলা কৰি খাম বুলিয়ে ভাবিছোঁ বাৰু তো জালুকখিনি দি দিওঁ এতিয়া খিনি দি অলপ সময় ভালকৈ ভাজোঁ তাৰপিছত আকৌ অলপ গৰম পানী দি ঢাকোন লগাই দিম আৰু খাব পৰাকৈ ৰেডি হৈ যাব তো বাছ এতিয়া অলপ সময় ভাজাৰ পিছত গৰম পানী দি ঢাকোন লগাই দিম মোৰ কচুৰ আঞ্জা খাব পৰাকৈ ৰেডি হৈ যাব তো আজি মোৰ কচুৰ ৰেচিপিটো ইমানখিনি আছিল আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ বাই বাই গুড নাইট লাভ ইউ অল